কালি হোয়ালকুসির বিয়ার বাজার পার্ট 1 হই গল হোয়ালকুসিত আজি বিয়ার বাজার পার্ট 2 ফ্যান্সি বাজার আর পান বাজার তো আজি বিয়ার বাজার পার্ট 2 করিব গই আছো এইখানে কইনা আজি পার্ট 2 পার্ট 2 আর এইফালে তোরা উলাইছে বাজারত আর তো আছে আমার লগতে ড্রাইভার আমি আহিছো ফেঞ্চি বজাৰত থকা আন্টি দোকানত বিয়াৰ মানৰ কাপোৰ কিনিবলৈ আৰু তাতে লগতে তাত থকা চুইজাৰ কেইযোৰ মানুহ মই এনে পচন্দ কৰিলোঁ আৰু দেহকো দেখুৱালোঁ কেনেকুৱা আৰু এইফালে বিউটি আৰু দেৱাংগদাই মানৰ বিয়াৰ মানৰ কাপোৰ পচন্দ কৰি আছে আমিও কিছুমান পচন্দ কৰি দিলোঁ মই আৰু দেহও পচন্দ কৰি দিলোঁ কিছুমান যদিও দে আৰু দেৱাংগদাই বিয়াৰ মানৰ কাপোৰৰ বিষয়ে ইমান এটা একো নাজানে তথাপি কিবা কিবি এটা দিলে আৰু পচন্দ কৰি কিন্তু এই মান কৰা কাপোৰবিলাক কিনিব যে ইমান ডাঙৰ কথা নহয় মানে নিজেতো যি টি এটা পচন্দ কৰি কিনিব পাৰি কিন্তু মান কৰা কাপোৰযোৰ বেলেগক দিয়া কাপোৰ সিহঁতে কেনেকুৱা পচন্দ কৰিব বা আমি কি পচন্দ কৰিম একো মানে আইডিয়া পোৱা নাযায় তথাপি তাৰ মাজতে কিছুমান পচন্দ কৰি লৈছোঁ আৰু আৰু এইযোৰ আমাৰ দেহৰ খুব পচন্দ মোক ল'বৰ কাৰণে জোৰ কৰি আছে কিন্তু মই নলওঁ কালি এযোৰ ল'লোঁ আৰু নলওঁ এইযোৰ মোক ল'ব কৈ আছা নেকি আৰু দেৱাংগদাই কৰিছে আৰু মই কৰিছোঁ এইযোৰ হালধীয়া আৰু মোক জোৰ কৰি আছে এইযোৰ ল'বৰ কাৰণে নহ'লে সি তাৰে গ্ৰে এইযোৰ গ্ৰে এইযোৰ গ্ৰে কালাৰযোৰ নাই নাই এইযোৰ এইযোৰ কালি এনেকুৱা এযোৰ মোক লোৱাইছে কৈ পেলাই আজি আকৌ কৈ আছে এইযোৰ ল'ব কিন্তু মই নলওঁ এইযোৰ নলওঁ ভাল লগা নাই মই বিয়াৰ বজাৰ কৰি কৰি মানে আমাৰ চবৰে ভাগৰ লাগি গৈছে আৰু এইফালে অহাৰ পৰা বহি আছে বহি বহি ভাগৰ লাগি গৈছে বিয়াত মানে দগৰা খাই দিম আৰু ভাগৰটো তাতে মাৰিম চাহৰ টেণ্ডেঞ্চি বাঢ়ি গৈছে এনেও চাহ খোৱাত ভাল ঘণ্টাই ঘণ্টাই চাহ খাবলৈ মন গেটেকে লগত আমাৰ প্ৰাণ্ডাটো বহুত ছাপৰ্ট কৰে চাহ আৰু বহি বহি ভাগৰ লগাৰ পিছত কি কৰিছা অলপ ৰেষ্ট লৈ লৈছা বহি পেলাই আচ্ছা অহাৰ পৰা মই বহি আছোঁ অলপ ডাঙৰকৈ কাটো না মাতটো নুশুনিবই মানে অহাৰ পৰা বহি আছোঁ আৰু সেয়ে কৈছোঁ আৰু এতিয়া ৰেষ্ট লৈছোঁ মোৰ মাতটো হৈছে একদম বিৰাট ডাঙৰ টেংটিঙীয়া আৰু তোমাৰ মাতটো একদম কি মাতে নাই একদম একদম সৰু মাত একদম সৰু নুশুনিয়ে মাতটো আৰু মোৰ মাতটো কোনো স্পীকাৰৰ প্ৰয়োজন নাই একদম ডাং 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 ডাংকৈ শুনি থাকি বিয়া বজাৰ কৰি মই বেয়া নাপাওঁ বিয়াৰ বজাৰ কৰি ভাল পাওঁ আৰু বিশেষকৈ কাপোৰৰ দোকানত আহি মই একদম বহুত ভাল পাওঁ মই মানে বহুত সময় কটাই দিব পাৰোঁ কাপোৰ চাই অ' তিনিটা চল্লিছে হ'ল আমাৰ বহুত দেৰি হ'ল অহা আমি কেইটা বজাত ওলাইছিলোঁ এটাত ওলাইছিলোঁ নে আমি এটা বজাত ওলাইছিলোঁ আৰু এতিয়া 3:40 হ'ল দোকানতে কাপোৰে কিনি আছোঁ তুমি ভাল পোৱা ন শ্বপিং কৰি আমি বৰষুণত উঠি ফেঞ্চি বজাৰ বজাৰ কৰি আছোঁ আঁঠুৱা বেডশ্বীট মানে বিয়াৰ গোটেইখিনি বস্তু আৰু এতিয়া বৰষুণ দিছে এতিয়া আৰু নহ'ব বজাৰ কৰা আমি এতিয়া যাম আৰু ঘৰলৈ নহ'লে অলপ দেৰি পিছত ইয়াত একদম ভয়ংকৰ জাম লাগি যাব দিৱালীৰ কাৰণে আমি ওলাই দিয়াই ভাল হ'ব কিন্তু ইহঁত দুটা প্ৰাঞ্জল আৰু দেৱাংগদা আহি পোৱা নাই আহিলে যাম আৰু
মানে আমি কাপড় কিনি কিনি আন্টি দোকানতে থৈ গলো মানে বহুত খিনি কাপড় হল সেই কারণে এই হাতত একদম পুরা কাপড়ের ব্যাগ রঙা আর নীলা গই আছে রঙা নীলা দরাই সিংরা খাই আছে মোক সহযোগ করেছে মো সিংরা খাই আছো আমি দরা পার্টি মানু যে সেই কারণে হোয়াইট কালার মিঠাই আর এইফালে খাই আছে গোলাপ জামুন দে খাই আছে গোলাপ জামুন এইফালে কইনা পার্টি মানু থাকে সেই কারণে একে মিঠাই লৈছে আর আমি ছট পার্টি মানু দরা ঘরিয়া মানু এবারে কইনা ঘরে মানু বিলা মিঠা মিঠা মুখিয়া মিঠা মুখিয়া মিঠা আমি নামকিন হয় হদায় কইনা দরা দে মই এইফালে কইনা ঘরিয়া পার্টি দে দে আর বিউটি কইনা ঘরিয়া পার্টি মিঠা মুখিয়া আর মানে মিঠাই খাই আছে আর আমি দরা ঘরিয়া পার্টি দেবাঙ্গ দাদা আর মই দরা ঘরিয়া পার্টি আমি নামকিন সিঙ্গড়া খাই আছো সিঙ্গড়া খাদম এটা মই সিঙ্গড়া খিনি খতম করে দাও তারপর চা আহিব চা খাম চা খাই উলাই দিম অসমীয়া গহনা এইডালক কি লুকা পাৰনে লুকা পাৰ এনেকুৱা কিবা এটা কয় মই অসমীয়া গহনাৰ নাম বিশেষ একো নাজানো আৰু এয়া হৈছে খাৰু আৰু এয়া আঙুঠি গ্ৰীণ কালাৰৰ ষ্টন থকা আঙুঠিটো খুবেই ধুনীয়া লাগিছে গোটেইখিনি ছেটটোৱে ভাল লাগিছে এইখিনি অসমীয়া ছেট আৰু হৈ গ'ল কেনেকুৱা লাগিলে বিয়াৰ বজাৰ চজাৰ কৰি হৈ গ'ল তাৰপিছত এইবিলাক লিষ্ট টিষ্ট বনায়ো হৈ গ'ল মানে পেকেটে পেকেটে চিজিল কৰা হ'ল আহি পেলাই এতিয়া মই দেখুৱাই দিছোঁ আমাৰ ঘৰখন মানে গুৱাহাটী আমাৰ ঘৰখন মানে ছেকেণ্ড বিয়াৰ ঘৰ বুলি নকওঁ ফাৰ্ষ্ট বিয়াৰ ঘৰ বুলিয়ে ক'ম কাৰণ বিয়াখন প্ৰথমতে আমাৰ ঘৰতে লাগিছে হয় নাই বিয়াখন ফার্স্টে আমার ঘরতে লাগিছে গতিকে এইখানে আমার ফার্স্ট বিয়া ঘর তো দেখাই দিছো এই হৈছে বিয়ার কাপড় এইবিলাক সব এইবিলাক সব মানর কাপড় বলেই কম হয় না মানর কাপড় এইবিলাক দিবলগিয়া বিয়াত জানেই বিয়া বুলি কলে বিয়া ঘর রান্ধনি দৌড়ি আছে একদম হেতা হেৰি খুন্তি এইবিলাক লৈ দৌড়াদৌড়ি কৰি আছে আৰু ভাত বনাই আছে বিয়াঘৰৰ এইফালে অকণমান লাইটিঙো কৰিছোঁ দিৱালী বুলি বিয়াৰ বজাৰ কৰি কৰি সময় নাই যদিও এডাল মাত্ৰ লাইট দি পেলাই থৈ দিলোঁ আৰু নিদিলেও ভাল নালাগে লাইট অকণ দি দিলোঁ এইফালে আহিছে বিয়াৰ কাম কৰি আছে খানাৰ কাম খানাৰ দায়িত্ব দিয়া হৈছে বিয়াৰ আৰু এইফালে আকৌ এবাৰ দেখাই দিছোঁ এইবিলাক চব মানৰ কাপোৰ বহুত মানে কইনাৰ মানৰ কাপোৰ দৰাৰ মানৰ কাপোৰ গোটেইবিলাকেই ইয়াতেই আছে মানে তথাপি আৰু বজাৰ কৰিব আছে আৰু অলপমান গোটেইখিনি হৈ নাহিলগৈ মানে সময়ৰ অভাৱত এইবিলাক হ'ল এয়া চব মানে পূৰা দোকান যেন লগা হৈছে হয়নে একদম পূৰা দোকান এয়া মান্যবৰৰো কাপোৰ এয়া কালি ল'লোঁ আমি এইবিলাক ঠিক আছে তেতিয়াহ'লে বিয়াৰ ভিডিঅ' আজি ইমানতে সামৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম তেতিয়ালৈকে বাই বাই।